एक सेप्टेम्बर विद्यालय समूह खोलार बाबे आमी प्रारम्भिक चिंता चर्चा आरम्भ करिछो। मैं प्रारम्भिक शब्द तो ये कारण कैछो जे एक क्षेत्र चूड़ान्त निर्णय भारत सरकार लब कारण लकडाउन प्रथम जी घोषणा जे भारत सरकार क्लियर नकरालैके आमी विशेष एक कोरिब नोवारो किन्तु जिहेतु भारत सरकार 31 आगस्ट लैके हे स्कूल कलेज समूह बन्ध थाकिब बुली तेउलुके कैसे गतिके आमी 1 सेप्टेम्बर परा निजक मानसिक भावे साजु करिब कैसे एतो कोनो घोषणा नहय एटा प्रारम्भिक चिंता चर्चा आमी केनेके करिब खुजिछो आपोनालोकक एटा आभास दिब खुजिछो 30 आगस्टर भितर राज्य सरकार अधीन काम करा शिक्षक शिक्षयित्री अध्यापक अध्यापिका सकलोए बाध्यतामूलक भावे करोना टेस्ट करिब लागिब तेउलोक जेतिया प्रथम दिना स्कूल जाब शिक्षा और स्वास्थ्य विभागे एकेलगे काम करिब तेउलोकर प्रत्येक जनरे करोना टेस्टर रिजल्ट वेबसाइटत थाकिब जाते गार्जेन सकले मनत साहस पाब पारे हेकाने प्रथम दिनाखन स्कूल जोवार समय राज्य सरकारर अधीनत काम करा प्रत्येक गराकी शिक्षक शिक्षयित्री अध्यापक अध्यापिका चतुर्थ श्रेणीर कर्मचारी सकलोए कम्पालसरी मय वर्ड टू यूज करिछु मेन्डेटरी तेउलोके करोना टेस्ट करिब लागिब आरो टेस्ट तो एनेकुआ हब नालागे जे आजि करा टेस्ट द टेस्ट विल बी अफ द लास्ट वन 23 आगस्टर पुरा 30 आगस्टर भितर ए करोना टेस्ट हब लागिब नंबर 1 नंबर 2 क्लास 4 लैके स्कूल कॉलेज बर्तमान ए स्कूल खुलिबो आमी खुजा नाय क्लास 4 लैके कंप्लीटली बन्ध थाकिब सेप्टेम्बर माहतो अप टू क्लास 4 एकुन नहब तेलो जोट आसे जेनेके आसे क्लास 4 लैके आमी आरम्भ नकरो प्राइवेट सो नेटो दिस इज गाइडलाइन फॉर एवरीबॉडी क्लास 4 लैके आमी एकु नकरो 5 6 7 8 এই সারিটা বর্ষ এই সারিটা বর্ষৰ শিক্ষক সকলে প্ৰধান শিক্ষক সকলে গাঁৱৰ খেল পথাৰ বা কোনোবা মানুহৰ যি সটাল উইদাউট তেওঁলোকক স্কুলত আনিব নোৱাৰিব 5 6 7 8 এই সারিটা শ্রেণীৰ লড়া সোৱালিয়ে কোনো ৰুমৰ ভিতৰত নানিব স্কুলৰ খেলপথাৰখন হওক বা গাঁৱৰ কোনোবা ডাঙৰ সোতালত হওক খেলপথাৰত হওক এওঁলোকে সারিটা ক্লাছত বিভক্ত কৰি ল'ব সারিটা স্থানত আৰু এটা সময়ত 15 জন লড়া বা সোৱালী তেওঁলোকে শিক্ষা দান কৰিব আৰু কোনোবা লড়া সোৱালী যদি নিজৰ স্কুলখনলৈকে নগৈ সেই স্কুলখন অলপ দূৰত গাঁৱৰ এই ব্যৱস্থাটোত অংশগ্ৰহণ কৰিব খোজে তেওঁলোকেও অংশগ্ৰহণ কৰিব পাৰিব আৰু এইখিনি আমি চোতালত বুলি এইকাৰণে কৈছোঁ যে স্কুলৰ ভিতৰত সোমোৱাৰ লগে লগে তেওঁলোকৰ গাত ভাইৰাছ বা আন কিবা সোমোৱাৰ সম্ভাৱনা থাকিব পাৰে সেইকাৰণে মুকলি আকাশৰ তলত আগতে যেনেকৈ গুৰুকুলত বা গুৰু আশ্ৰমত পঢ়াইছিলে তেনেকৈ 4টা ক্লাছত তেওঁলোকে বিভক্ত কৰি ল'ব আৰু ইয়াতে আমাৰ ৰেগুলাৰ শিক্ষকসকলেও পঢ়াব কোনোবা ল'ৰা যদি টেট পাছ কৰি আছে তেওঁলোককো ল'ব গাঁৱৰ যদি কোনোবা উচ্চ শিক্ষিত ল'ৰা আছে যোনে ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে ইণ্টাৰেষ্টেড স্কুলৰ হেডমাষ্টৰে তেওঁলোককো জড়িত কৰি ল'ব আৰু এই ধৰণে যিসকলে ভলেণ্টিয়াৰিলি কাম কৰিব খুজিব পৰৱৰ্তী সময়ত আমি তেওঁলোকক এখন প্ৰশংসা পত্ৰ আমি দিম
আৰু হয়তো জীৱনৰ পিছৰ ভাগত তেওঁলোকৰ এটো কিবা কামত আহিব পাৰে। গতিকে এই চাৰিটা ক্লাছ চাৰিটা অপেন স্পেচত আমি আৰম্ভ কৰিম। ফাইভ আৰু ছিক্স একেলগ নহ'ব, ছিক্স আৰু ছেভেন একেলগ নহ'ব, ছেভেন আৰু এইট একেলগ নহ'ব, চাৰিটা নিজৰ নিজৰ ভাগত তেওঁলোক বিভক্ত হৈ থাকিব। ছিক্স ছিক্সৰ ফালে যাব, ফাইভ ফাইভৰ ফালে যাব, ছেভেন ছেভেনৰ ফালে যাব, এইট এইটৰ ফালে যাব। আমাৰ গাঁৱৰ স্কুলত কোনো ছেকশ্যন নাই, আমাৰ গাঁৱৰ স্কুলত কোনো ছেকশ্যন নাই। আৰু ব্যক্তিগত বিদ্যালয়ো গাঁৱৰ এই ব্যৱস্থাটো কৰিব পাৰিব, শংকৰদেৱ শিশু নিকেতন, জাতীয় বিদ্যালয়, এই ব্যৱস্থাটো তেওঁলোকেও কৰিব পাৰিব। আৰু তেওঁলোকেও যদি ক'ৰবাত গভৰ্ণমেণ্ট আৰু ব্যক্তিগত স্কুল একেলগ হৈ বোলে আমি দুইটা বিদ্যালয় একেলগ হৈ পঢ়াই দিওঁ, তোমাৰো বেছি ষ্টুডেণ্ট নাই, মোৰো ষ্টুডেণ্ট নাই, সেইটো অ'কে আছে। ইভেন ফৰ দ্য আৰ্বান ছেটআপ অলছো, কাৰোবাৰ যদি খোলা জেগা নাই তেওঁলোকে তেনেকুৱা জেগা ব্যৱস্থা কৰি ল'ব। আৰু আৰ্বান ছেটআপত বহুতে অনলাইন পায়ো আছে, গতিকে এইবিলাক সব ভলেণ্টিয়াৰী। কোনোবা যদি গাঁৱত কয় যে নহয় আমি একো নকৰোঁ, এইটো কোনো, ইট ইজ জাষ্ট এ ভলেণ্টিয়াৰী এক্সাৰচাইজ। কোনোবা যদি গাঁৱত দেউতাক মাকে নপঠাওঁ বুলি কয়, ইয়াত কোনো কম্পালচৰী কথা নাই, দিজ আৰ এটা এক্টিভিটি এটা আমি ষ্টাৰ্ট কৰিব খুজিছোঁ, উই ৱান্ট টু ষ্টাৰ্ট ইন। চ' ইট ইজ মোৰ এ ভলেণ্টিয়াৰী এক্সাৰচাইজ। আৰু অলপ গাঁৱকে আমি বেছি ফ'কাছ কৰিছোঁ, কাৰণ আৰ্বান এৰিয়াত মানুহবিলাকে কিবা নহয় কিবা এটা শিক্ষা পাই আছে। বাৰিষা এক ছেপ্টেম্বৰৰ পৰা, সেইকাৰণে আমি এক আগষ্ট কোৱা নাই, এক ছেপ্টেম্বৰ কৈছোঁ। যদি কিবা কাৰণত বাৰিষা আহে, ইট উইল গ' টু ফিফটিন ছেপ্টেম্বৰ। চ' এতিয়া বাৰিষাৰ পৰা আমি অনুমান কৰি লৈছোঁ যে এক তাৰিখৰ ভিতৰত আমি বাৰিষাৰ পৰা আঁতৰিব পাৰিম, কিন্তু যদি মুকলি আকাশৰ তলত সম্ভৱ নহয় তেতিয়া স্কুলত নামাতিব, দেন ইট উইল ৰিমেইন ক্লোজ ইন দেট পাৰ্টিকুলাৰ ভিলেজ। এটা মূল সমষ্টিতে কোনো খেলপথাৰ বাৰিষাত নাই, য'ত আছে তাত অসুবিধা হ'ব, তাত নকৰিব, কিন্তু অন্ততঃ এক্সাৰচাইজটো আমি আৰম্ভ কৰিব খুজিছোঁ। তাৰপিছত আহিলে নাইন টেন ইলেভেন টুৱেলভ। নাইন আৰু ইলেভেন এই দুটা ক্লাছ স্কুলত হ'ব এক ছেপ্টেম্বৰৰ পৰা। নাইন আৰু ইলেভেন সপ্তাহত দুদিন এওঁলোক আহিব আৰু স্কুলতে ক্লাছ আৰম্ভ হ'ব। নাইন আৰু ইলেভেন, নাইন আৰু ইলেভেন স্কুল ছয় দিন চলিব, সোমবাৰৰ পৰা শনিবাৰলৈকে দুটা দিন এওঁলোকক মাতিব। নাইন আৰু ইলেভেন আৰু টিচাৰসকলে এটা ৰুমত পোন্ধৰজনতকৈ বেছি বহিব নিদিয়ে, তেওঁলোকে ছেকশ্যন কৰি দিব। য'ত যদি পঞ্চাছটা ল'ৰা আছে তিনিটা ছেকশ্যন কৰি দিব, যিহেতু মাত্ৰ দুটা ক্লাছে হ'ব নাইন আৰু ইলেভেন। টেন আৰু টুৱেলভ চাৰিদিন হ'ব, ফ'ৰ ডেইজ। যদি সোমবাৰ আৰু শনিবাৰ নাইন আৰু ইলেভেনক মাতিব, টেন আৰু টুৱেলভক মঙল বুধ বৃহস্পতি শুক্ৰ মাতিব, চাৰিদিন। আৰু টেন আৰু টুৱেলভকো এনেকে ছেকশ্যন কৰি লোৱা হ'ব, এটা ৰুমত পোন্ধৰজনতকৈ নাথাকিব আৰু ডিউৰেশ্যন অনলি টু আৱাৰ্ছ, দুই ঘণ্টাতকৈ বেছি নহ'ব, থ্ৰী আৱাৰ্ছ। নটাত আৰম্ভ কৰিলে বাৰটাত শেষ কৰি দিব, বাৰটাত ক্লাছ নাইনটোক পঠাই তাৰপিছতহে তেওঁলোকে ইলেভেনত মাতিব। তো নাইন আৰু ইলেভেন দেখাদেখি হ'ব নোৱাৰে, ঠিক তেনেকে টেন আৰু টুৱেলভো দেখাদেখি হ'ব নোৱাৰে। নাইনে যদি ৰাতিপুৱা কৰিব, ইলেভেনে পিছবেলা কৰিব, টেনে যদি বাকী চাৰিদিন টেনে যদি ৰাতিপুৱা কৰিব, টুৱেলভে পিছবেলা কৰিব। মই এটা উদাহৰণস্বৰূপে ধৰি দিছোঁ যে সোম আৰু মঙলবাৰ নাইন আৰু ইলেভেন, নাইনে আগবেলা, সোমবাৰেও আগবেলা, মঙলবাৰেও আগবেলা, ইলেভেনে সোমবাৰেও পিছবেলা, মঙলবাৰেও পিছবেলা, টেনে বুধ বৃহস্পতি শুক্ৰ শনি টেনে আগবেলা কৰিব,
আৰু বুধ বৃহস্পতি শুক্ৰ শনি 12 পিছবেলা কৰিব কলেজ সমূহতো ক্ৰিয়া ডিগ্ৰী কোর্সৰ ফাইনেল সেমিস্টাৰটোৰ ক্লাছ আৰম্ভ হ'ব অনলি দা ফাইনেল সেমিস্টাৰ ইয়াত কোনোবা এজন যদি পলিটিকেল সায়েন্সৰ ষ্টুডেণ্ট আছে তেওঁ যদি গুৱাহাটীত আহিব নোৱাৰে ঘৰ যদি নগাঁও তেওঁ নগাঁও কলেজতো কৰিব পাৰিব অধ্যাপক অধ্যাপিকাৰ ক্ষেত্ৰত সেইটো নহ'ব কাৰণ দে হেভ টু ষ্টে ইন হেডকোৱাৰ্টাৰ সো অধ্যাপক অধ্যাপিকা তেওঁলোকে এইটো ফ্লেক্সিবিলিটি নাপাব কিন্তু হেণ্ডিকট পঢ়া ছাত্ৰী এজনী যদি বৰ্তমান গাঁৱত আছে তেওঁ গাঁৱৰ কলেজখনতো তেওঁলোকে শিক্ষা ল'ব পাৰিব ষ্টুডেণ্টৰ কাৰণে এটেণ্ডেঞ্চ কম্পালচৰি নহয় কিন্তু শিক্ষকসকলৰ কাৰণে হয় বাট অনলি লাষ্ট ছেমিষ্টাৰ ফাইনেল ছেমিষ্টাৰ বুলি যাক আমি কওঁ থ্ৰী ইয়াৰ্ছ ডিগ্ৰী কোৰ্চৰ অনলি ফাইনেল ছেমিষ্টাৰখিনিয়ে ক্লাছ আৰম্ভ কৰিব ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত আমি একো নিৰ্দেশনা দিয়া নাই সেইটো উপাচাৰ্যসকলে নিজে সিদ্ধান্ত ল'ব ৰাজ্য চৰকাৰে ইউনিভাৰ্চিটিবিলাক যিহেতু অট'নমাছ ইনষ্টিটিউট আমি তেওঁলোকক একো নিৰ্দেশ দিব খোজা নাই এতিয়া এই গোটেই নিয়মখিনি সোমবাৰে আমি ৱেবছাইটত দিম কোন দুটা ৱেবছাইটত থাকিব এডভাৰটাইজত আপোনালোকক টিভিত আমি ট্ৰিকাৰত দি দিম ssa.assam.gov.in এটা SOP স্কুল প্লেনিং আসাম .gmail.com এই দুটা ট্ৰিকাৰবিলাকত পাই যাব এই SOPখনৰ আমি ৱেবছাইটত দিম আৰু ৰাইজে যি পৰামৰ্শ দিব খোজে 20 আগষ্টলৈকে ৰাইজৰ পৰামৰ্শ আমি গ্ৰহণ কৰিম আৰু আমাৰ নীতি নিৰ্দেশখন কোনো কঠোৰ নহয় ৰাইজৰ যি আমি পৰামৰ্শ পাম বিভিন্ন শিক্ষাবিদ সংগঠন শৈক্ষিক সংগঠন এখেতসকলে যি পৰামৰ্শ আৰু দিব সেই পৰামৰ্শৰ ওপৰত আমি কিবা যদি সলনিও কৰিব লাগে আমি সলনি কৰিম অৰ্থাৎ আজি মই যিখিনি ক'লোঁ এইখন গভৰ্ণমেণ্ট অধিসূচনা নহয় পৰামৰ্শ এই পৰামৰ্শখিনি সোমবাৰে ৱেবছাইটত আমি প্ৰদৰ্শন কৰিম 20 আগষ্টলৈকে ৰাইজে মতামত দিব আৰু 21 আগষ্ট তাৰিখে আমি প্লেনিংটো ৰেডি কৰিম কিন্তু ভাৰত চৰকাৰৰ অধিসূচনাৰ কাৰণে আমি ৰখিব লাগিব আৰু কৰোণাৰ পৰিৱেশটো আমি মনিটৰ কৰিব লাগিব যদি কৰোণা বাঢ়ি যায় তেতিয়ালৈতো আমি আকৌ পিছত যাব লাগিব কিন্তু যদি আজিৰ স্থিতিত কৰোণা থাকে গ্ৰাম্য অসম যিহেতু কৰোণাৰ পৰা প্ৰায় মুক্ত হৈ আছে গতিকে আমি হয়তো আগবাঢ়ি যাম কিন্তু যদি কৰোণাৰ স্থিতিৰ পৰিৱৰ্তন হ'ল ই যদি তললৈকে গ'ল বা আৰু বহুত লোক বেমাৰত হ'ল বা গাৰ্জেন ষ্টুডেণ্টখিনিয়েও বহুত আপত্তি কৰিছে তেতিয়া আমাৰ কৰিবলগীয়া আমি আগ নাবাঢ়োঁ বা কেন্দ্ৰীয় চৰকাৰৰ আমি অনুমোদন যদি নাপাওঁ তেতিয়াও আমি ৰখি দিম আৰু এমাহ অপেক্ষা কৰিম কিন্তু ছেপ্টেম্বৰ নহ'লেও 1 অক্টোবৰত হ'লেও এই ব্লু প্ৰিণ্টখনেদি আমি আগবাঢ়িব খুজিছোঁ গতিকে এইখন আমি আৰু এটা আমি এইবাৰ কাম কৰিব দিছোঁ আমি কাউন্সিল আৰু সেৱাক আমি কৈছোঁ যে ছিলেবাছখন প্ৰাইমেৰী কোনো কথা নেৰা কৰি ছিলেবাছখন অলপ সংকুচিত কৰিব কৈছোঁ আমি ছিলেবাছ ফৰ দা দুটা ধৰণে আছে এটা ছিলেবাছ সংকুচিত কৰিব পাৰে নহ'লে পৰীক্ষাত বহুত অপশ্যন দি দিব পাৰে যে পঢ়া ছিলেবাছখিনিৰ ভিতৰতো ল'ব পাৰে চ' সেৱা আৰু কাউন্সিলত এই দিশটো আমি গৱেষণা কৰি আমাক এখন প্ৰতিবেদন দিব কৈছোঁ যে ছিলেবাছখন সংকুচিত কৰিব নে বহুত অপশ্যন দি দিব যাতে ষ্টুডেণ্টে যিকোনো এটা মানে 20 বা 50% অফ দ্য ছিলেবাছ পঢ়িলেও যাতে তেওঁলোকে পাৰ হৈ যাব পাৰে